আজিৰ ভিডিঅ'টো আপোনালোকৰ বাবে বহুত বেছি গুৰুত্বপূৰ্ণ ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ আপোনালোকে শেষলৈকে চাব তেতিয়া প্ৰকীট কথাটো আপোনালোকে গম পাব হয় আপোনালোকৰ এ ডি আৰ ফলাফল কেতিয়া ঘোষণা কৰিব আৰু আপোনালোকৰ কোনসকলক বেছি গে'ট পে' পোৱা প'ষ্টৰ বাবে চিলেক্ট কৰিব এই সকলোখিনি কথা ভিডিঅ'টোত ভালদৰে আপোনালোকে শেষলৈকে কৈ আছোঁ আৰু ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ বহুত বেছি গুৰুত্বপূৰ্ণ আপোনালোকৰ ফলাফল কেতিয়ালৈ দিব আৰু কি কৰিব আৰু তাৰ আগতে আপোনালোকক ভিডিঅ'টোত জনাবলৈ বিচাৰিছোঁ আপোনালোকৰ এ ডি আৰ গেট থ্ৰী ফাইনেল কাৰ্টমাক কিমান যাব পাৰে কেটেগৰী ৱাইজ যিহেতু আপোনালোকৰ ৰিজাল্ট আৰু দিবলৈ বহুত বেছি দিন নাই চ' সেইবাবে প্ৰথমতে লৈ আছোঁ আপোনালোকৰ আপোনালোকৰ কাৰ্ট অপ কিমান যাব পাৰে সেইখিনি চাই লওক তাপা আপোনালোকক ভালদৰে কৈ আছো ৰিজাল্ট আপোনালোকৰ কেতিয়ালৈ দিব এতিয়া এইখিনি লৈ আছোঁ আপোনালোকৰ ৰিটাৰ্ণ এক্সামত আপোনালোকৰ কাট অপ কিমান গৈছিলে কেটেগীৰি ৱাইজ আপোনালোকৰ আপোনালোকৰ সেইখিনি বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ হওক আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী লেভেলৰ হওক কিমান কেনেকৈ আছে আপোনালোকে দেখিছে চাইন্সৰ ছাইন্সৰ ভাগে দি এতিয়া আপোনালোকলৈ লৈ আছোঁ আপোনালোকৰ ফাইনেল কাট অপ কিমান যাব পাৰে আপোনালোকৰ কেটেগৰী ৱাইজ বা আপোনালোকৰ যিসমূহ পোষ্ট আছিলে বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ হওক আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী লেভেলৰ হওক ত' সেইখিনি লৈ আহিছোঁ আপোনালোকে ভালদৰে মন কৰিব আপোনালোকৰ জেনেলৰ পুৰুষৰ ক্ষেত্ৰত হওক হাই ছেকেণ্ডেৰী লেভেলত ওৱান ফৰ্টি টুমান যাব পাৰে ছাইন্সৰ ভাগে বি ভাগ ভাগকৈ দি দিয়াৰ বাবে আপোনালোকে লৈ লৈছোঁ ওৱান থাৰ্টি থ্ৰী যাব পাৰে আৰু বেচেলাৰ ডিগ্ৰী সেইখিনি ক্ষেত্ৰত ওৱান ছিক্সটি টু আৰু কম্পিউটাৰ থকাখিনিৰ ক্ষেত্ৰত আপোনালোকৰ ওৱান ফৰ্টি ওৱান মান যাবগৈ পাৰে কাটক তাৰপৰা জেনেলৰ মহিলাৰ ক্ষেত্ৰত ওৱান থাৰ্টি মান হাই ছেকেণ্ডেৰী লেভেলৰ সেইখিনি তাৰপৰা ছাইন্সৰ ক্ষেত্ৰত ৱান টুৱেণ্টি ফ'ৰ তেনেদৰে যিদৰে তাত মাৰিছিলে আপোনালোকৰ ৰিটাৰ্ণ এক্সামৰ কাটক তাৰপৰা বেচেলাৰ ডিগ্ৰীৰ ক্ষেত্ৰত ওৱান ফিফটি পইণ্ট টু ফাইভ তাৰপৰা আৰু বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ আপোনালোকৰ সেইখিনি ওৱান টুৱেণ্টি নাইন পইণ্ট টু ফাইভ ঠিক তেনেদৰে যাব পাৰে তাৰপৰা এছ টি এছ চি পুৰুষৰ ক্ষেত্ৰত ওৱান থাৰ্টি যাব পাৰে আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী লেভেলত ছায়েন্সৰখিনি ওৱান টুৱেণ্টিমান যাব পাৰে তাৰপৰা বেচেলাৰ ডিগ্ৰী এইখিনি আৰু ওৱান ফিফটি ফাইভ পইণ্ট ফাইভ জিৰ' মান তাৰপৰা আকৌ বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰখিনি ওৱান টুৱেণ্টি থ্ৰী যোৱাৰ সম্ভাৱনা আছে ত' তাৰপৰা এছ চি মহিলাৰ ক্ষেত্ৰত ওৱান টুৱেণ্টি হায়াৰ ছেকেণ্ডেৰী লেভেলৰ সেইখিনি তাৰপৰা ছাইন্সৰখিনিৰ ক্ষেত্ৰত আপোনালোকৰ এশ আঠমান যাব পাৰে তাৰপৰা বেচেলাৰ ডিগ্ৰী সেইখিনি ক্ষেত্ৰত ওৱান ফ'ৰ্টি তাৰপৰা আকৌ কম্পিউটাৰ থকাখিনি যিখিনি বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ আছে আপোনালোকৰ এশ বাৰমান যাব পাৰে তাপা এছ টি প্লেনৰ পুৰুষৰ ক্ষেত্ৰত আপোনালোকৰ সেইখিনি দেখিছে ওৱান টুৱেণ্টি ছেভেন পইণ্ট ফাইভ জিৰ' তাৰপৰা হাই ছেকেণ্ডেৰী লেভেলৰ ছাইন্সৰ সেইখিনি কথা কৈছোঁ হাণ্ড্ৰেড এইট্টিন তাৰপৰা আপোনালোকৰ বেচেলাৰ ডিগ্ৰী ওৱান ফিফটি তাৰপৰা আকৌ বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ আপোনালোকৰ ওৱান টুৱেণ্টিমান যাব পাৰে ঠিক তেনেদৰে এছ টি প্লেনৰ মহিলাৰ ক্ষেত্ৰত হায়াৰ ছেকেণ্ডেৰী লেভেলত ওৱান হাণ্ড্ৰেড ছেভেনটিনমান যাব পাৰে তাৰপৰা ছাইন্সৰখিনিৰ ক্ষেত্ৰত হাণ্ড্ৰেড টেনমান হ'ব পাৰে আপোনালোকৰ ফাইনেল কাট অপ তাৰপৰা বেচেলাৰ ডিগ্ৰীখনত ওৱান থাৰ্টি ফাইভ তাৰপৰা আকৌ বেচেলাৰ ডিগ্ৰী ওৱান উইথ কম্পিউটাৰ থকা ক্ষেত্ৰত হাণ্ড্ৰেড টেনমান হ'বগৈ পাৰে আপোনালোকৰ ফাইনেল কাট অপ তাৰপৰা এছ টি হিলছৰ পুৰুষৰ ক্ষেত্ৰত আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী যিসমূহ লেভেলৰ আছে তাৰপৰা ওৱান হাণ্ড্ৰেড ছিক্স হ'ব পাৰে তাৰপৰা ছায়েঞ্চৰ খিনি নাইণ্টি ফাইভ মান হ'ব পাৰে তাৰপৰা বেচেলাৰ ডিগ্ৰীখিনিৰ ক্ষেত্ৰত ওৱান ফৰ্টি ফাইভ আকৌ আপোনালোকৰ বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ থকাখিনি ক্ষেত্ৰত হাণ্ড্ৰেড ওৱান হাণ্ড্ৰেড টু মান হ'ব পাৰে তাৰপৰা এছ টি হিলছৰ মহিলাৰ ক্ষেত্ৰত আপোনালোকৰ নাইনটি ছেভেন আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী লেভেলৰ ক্ষেত্ৰত তাৰপৰা ছাইন্সৰ ক্ষেত্ৰত নাইণ্টি তাৰপৰা বেচেলাৰ ডিগ্ৰী খিনিৰ ক্ষেত্ৰত ওৱান টুৱেণ্টি ছেভেন তাৰপৰা আকৌ বেচেলাৰ ডিগ্ৰী কম্পিউটাৰখিনিৰ ক্ষেত্ৰত নাইণ্টি টুমান হ'ব পাৰে তাৰপৰা অ' বি চি বা এম অ বি চি পুৰুষৰ ক্ষেত্ৰত হায়াৰ ছেকেণ্ডেৰী লেভেলৰ সেইখিনি আপোনালোকে চাব পাৰে ওৱান থাৰ্টি থ্ৰী মান হ'ব পাৰে তাৰপৰা ছাইন্সৰখিনিৰ ক্ষেত্ৰত ওৱান টুৱেণ্টি চেভেন তাৰপৰা আপোনালোকৰ বেচেলাৰ ডিগ্ৰীৰ ক্ষেত্ৰত ওৱান ফিফটি এইট পইণ্ট টু ফাইভ তাৰপৰা আকৌ আপোনালোকৰ বেচেলাৰ ডিগ্ৰী ইউজ কম্পিটাৰখিনিৰ ক্ষেত্ৰত ওৱান থাৰ্টি মান হ'ব পাৰে তাৰপৰা অ' বি চি বা এম অ বি চি মহিলাৰ ক্ষেত্ৰত হ'ব পাৰে হায়াৰ ছেকেণ্ডেৰী লেভেলৰ ওৱান টুৱেণ্টি এইট তাৰপৰা আকৌ ছায়েঞ্চখিনিৰ ক্ষেত্ৰত ওৱান ছিক্সটিনমান হ'ব পাৰে তাৰপৰা বেচেলাৰ ডিগ্ৰীখিনিৰ ক্ষেত্ৰত ওৱান ফৰ্টি থ্ৰী তাৰপৰা আকৌ আপোনালোকৰ বেচেলাৰ ডিগ্ৰী ইউজ কম্পিটাৰখিনি ওৱান টুৱেণ্টি মান ফাইনেল কাটিব যাব পাৰে তাৰপৰা ই ডাব্লিউ এছৰ ক্ষেত্ৰত আপোনালোকৰ পুৰুষৰ ক্ষেত্ৰত ওৱান থাৰ্টি ওৱান মান হ'ব পাৰে তাৰপৰা আকৌ আপোনালোকৰ হায় ছেকেণ্ডেৰী লেভেলৰ ছায়েঞ্চখিনিৰ ক্ষেত্ৰত ওৱান টুৱেণ্টি এইট পইণ্ট ফাইভ জিৰ' মান হ'বগৈ পাৰে তাৰপৰা বেচেলাৰ ডিগ্ৰী উইথ বেচেলাৰ ডিগ্ৰীখিনিৰ ক্ষেত্ৰত ওৱান ফিফটি এইট হ'ব পাৰে আকৌ বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰখিনিৰ ক্ষেত্ৰত ওৱান টুৱেণ্টি ছিক্স হ'বগৈ পাৰে ঠিক তেনেদৰে ই ডব্লিউৰ মহিলাৰ ক্ষেত্ৰত ই ডাব্লিউ এছৰ তাৰপৰা ওৱান টুৱেণ্টি ছিক্সমান হ'ব পাৰে এয়া হাই ছেকেণ্ডেৰী লেভেলৰ তাৰপৰা হাই ছেকেণ্ড লেভেল চাইন্সৰখিনিৰ ক্ষেত্ৰত ওৱান হাণ্ড্ৰেড এইটিনমান হ'ব পাৰে তাৰপৰা বেচেল ডিগ্ৰীখিনিৰ ক্ষেত্ৰত আপোনালোকৰ ওৱান ফৰ্টি ওৱান বা আৰু বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ থকাখিনি ক্ষেত্ৰত ওৱান হাণ্ড্ৰেড এইটিনমান হ'বগৈ পাৰে আৰু এইখিনি যিখিনি আপোনালোকৰ ফাইনেল কাট অপ লৈছোঁ এইখিনি হয় যে আপোনালোকৰ ৰিটাৰ্ণ এক্সামৰ কাট অপত ভিত্তি কৰি পিনি লৈ আনে কাট অপ আপোনালোকৰ ইমানেই যাব বুলি নিৰ্দিষ্টকৈ ক'ব নোৱাৰি মই যিখিনি লৈ আহিছোঁ আপোনালোকৰ এইখিনিয়ে হ'ব এনেকুৱা ধৰণে হ'ব বুলি ক'ব নোৱাৰি কিয়নো ফাইনেল কাট অপ আপোনালোকৰ কিমান যাব সেইটো এটা বহুত জটিল কাম ইমান যাব বুলি অনুমানহে কৰিব পাৰি আপোনালোকৰ বিভিন্ন দিশ চালি জ্বলি চাই তো আপোনালোকৰ ফাইনেল কাট অপসমূহ ইমান মান যাবগৈ পাৰে বা ইমান মান যোৱাৰ সম্ভাৱনা আছে আপোনালোকৰ মতে কিমান যাব কমেণ্ট কৰি সুন্দৰভাৱে জনাব বুলি আশা কৰিলোঁ এতিয়া আপোনালোকৰ আপোনালোকৰ কি হৈছে আপোনালোকৰ ৰিজাল্টসমূহ কেতিয়ালৈ দিব আৰু আপোনালোকে কোনসকলে বেছি গ্ৰেড পোৱা পোষ্টৰ বাবে গ্ৰেড পে' মানে চিলেক্ট কৰিব আপোনালোকে কোনসকলক বেছি গ্ৰেড পে' পোৱা পোষ্টৰ বাবে চিলেক্ট কৰিব কৈ আছোঁ আপোনালোকৰ ভিডিঅ'টো শেষলৈকে এতিয়া কথা হ'ল কোনসকলক বেছি গ্ৰেড পে' পোৱা পোষ্টৰ বাবে চিলেক্ট কৰিব আপোনালোকৰ গ্ৰেড থ্ৰী ক্ষেত্ৰতহে হওক বা গ্ৰেড ফ'ৰ ক্ষেত্ৰতে হওক গ্ৰেড থ্ৰী ক্ষেত্ৰত আপোনালোকে গম পাইছে যে যদিও গ্ৰেড থ্ৰী আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী লেভেলৰ পদ আছে আপোনালোকৰ ডিগ্ৰী লেভেলৰ পদ আছে ত' তেনে ক্ষেত্ৰত আপোনালোকৰ যিসমূহ ডিগ্ৰী লেভেলৰ পদ আছে তেওঁলোকৰ গ্ৰেড পে' নিশ্চয় বেছি হ'ব আৰু আপোনালোকৰ ফাইনেল চিলেকশ্যনবোৰ এনেকুৱা ধৰণৰ হ'ব আপোনালোকে ৰিটাৰ্ণৰ প্লাছ আৰু আপোনালোকৰ স্কিল টেষ্টৰ নম্বৰ যোগ কৰি পিনি যাৰ মেৰিটত তেওঁলোকৰ ওপৰৰ ফালৰ পৰা চাব তেওঁ যাৰ মেৰিটত আহিব তেওঁলোকে তেওঁলোকৰ ভাগে ভাগ আপোনালোকৰ মতে আপোনালোকৰ সেইখিনি ভাল পদৰ বাবে আপোনালোকে আপোনালোকে নিযুক্তি হ'ব তো এইটো ক'বলৈ বিচৰা নাই যেন আপোনালোকৰ এইটো পদ ভাল এইটো পদ বেয়া কিন্তু আপোনালোকৰ ফাইনেল মেৰিট লিষ্টত যাৰ ওপৰৰ পৰা নম্বৰ বেছি আহে কামবিলাক চবেই একেই আপোনালোকৰ চাকৰিৰ ক্ষেত্ৰতে হওক বা যিকোনো ক্ষেত্ৰতে হওক কাম কাম কামটো কামেই কিন্তু মই এইটো বেয়া এইটো ভাল বুলি ক'বলৈ যোৱা নাই কৰ্ম পদ্ধতিবিলাকহে বেলেগ বেলেগ ধৰণৰ হয় সকলো পদৰে সন্মান আছে কিন্তু যিহেতু গ্ৰেড থ্ৰী হ'লেও তাৰে কিছুমান পদবোৰ আমি দেখিবলৈ পাওঁ যেন কেনেকুৱা ধৰণৰ হয় তো আপোনালোকে সেইবিলাক জানেই ত' তেনেক্ষেত্ৰত চাবলৈ গ'লে আপোনালোকৰ সেইখিনি গ্ৰেড থ্ৰী ক্ষেত্ৰত হওক আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী পদৰ লেভেলৰ পদ আছে আপোনালোকৰ ডিগ্ৰী লেভেলৰ পদ আছে আৰু ফাইনেল চিলেকশ্যনবিলাক আপোনালোকৰ যা আপোনালোকৰ ট'টেল নম্বৰটো বেছি হ'বগৈ তেনেধৰণে আপোনালোকৰ মেৰিট লিষ্টসমূহ মাৰি আহিব তেনেদৰে আপোনালোকে পাই গৈ থাকিব ঠিক তেনেদৰে আপোনালোকৰ গেট ফ'ৰ ক্ষেত্ৰতো একেই গেট ফ'ৰ যদি আপোনালোকৰ এইট পাছৰ পদো আছে টেন পাছৰ পদো আছে ত' তেনেক্ষেত্ৰত যিয়ে যাৰে আপোনালোকৰ মেৰিটটো বেছি হ'বগৈ আপোনালোকৰ ৰিটাৰ্ণ প্লাছ আপোনালোকৰ ভাইভা আৰম্ভ কৰিমি তেনেদৰে আপোনালোকক সেইসমূহ দি আহিব আপোনালোকৰ চিলেকশ্যন প্ৰচেছ এতিয়া কথা হ'ল এইডিআ ফাইনেল ৰিজাল্ট দিব কেতিয়া অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় ঘোষণা কৰিছে যে দহ মেৰ ভিতৰত প্ৰায় চল্লিছৰ পৰা পঞ্চাছ হাজাৰ প্ৰাৰ্থীক এপইণ্টমেণ্ট দিয়া হ'ব সেইটো এটা আমাৰ বাবে বহুত ভাল খবৰ আৰু সেই দিশটোলৈ চাই লগতে মাৰ্চত যিহেতু বাজেট বহে বা বাজেট দাখিল হয় সেই দিশটোলৈ চাই পিনি আমি ক'ব পাৰোঁ যে আপোনালোকৰ যিহেতু আজি হৈছে মাৰ্চৰ পাঁচ তাৰিখ আৰু সেই দিশটোলৈ চাই পিনি আমি ক'ব পাৰোঁ যে মাৰ্চৰ সোতৰ বা আপোনালোকৰ বিছৰ ভিতৰত আপোনালোকৰ ফাইনেল ৰিজাল্টসমূহ দি দিয়াৰ সম্ভাৱনা বহুতেই বেছি আছে কিয়নো সেই বাজেটতে বহুতো সকলোখিনি কথা উল্লেখ কৰা হয় কিমানখিনি খৰচ হ'ব বা কেনেধৰণে কিখিনি কৰা হ'ব ত' সেই দিশটোলৈ চাই পিনি আপোনালোকলৈ আপোনালোকক ক'ব পাৰোঁ যে আপোনালোকৰ সোতৰ বা বিছৰ ভিতৰত আপোনালোকৰ ফাইনেল ৰিজাল্টসমূহ দিয়াৰ সম্ভাৱনা বহুতেই বেছি আছে ত' ফাইনেলি যিটো আপোনালোকৰ ৰিজাল্টৰ ডেট আহিব সেইটো অফিচিয়েলি আমি ৰ'ব লাগিব কোনদিনাখিনি দিব তেতিয়া অফিচিয়েলিফা য'ত আপডেট আহিলেহে আমি গম পাম যে আমুক তাৰিখে দিব কিন্তু সম্ভাৱনা বহুতেই বেছি আছে আপোনালোকৰ বিছৰ পৰা সোতৰ ভিতৰত আপোনালোকৰ ৰিজাল্টসমূহ দিয়াটো তো আমি এইটো বিচাৰিছোঁ যে ময়ো এইটো বিচাৰিছে আপোনালোকৰ ৰিজাল্টসমূহ সোনকালে দি দিয়ক লাগে এপইণ্টমেণ্ট দুদিন দেৰিয়েই হওক কোনো কথা নাই আপোনালোকে কি বিচাৰিছে সুন্দৰভাৱে কমেণ্ট এটা কৰি জনাব